অষ্টৰ নিশা সেই সময়ৰ ভাৰতবৰ্ষৰ প্ৰথমজন প্ৰধানমন্ত্ৰীয়ে সংসদৰ মজিয়াত ভাষণ দি কৈছিল এট দ্য ষ্ট্ৰক অফ দ্য মিডনাইট আৱাৰ ৱেন দ্য ৱৰ্ল্ড শ্লিপছ ইণ্ডিয়া এৱেক্স ইন টু লাইফ এণ্ড ফ্ৰীডম অৰ্থাৎ 1947 চনৰ 14 আগষ্টৰ 15 আগষ্টৰ নিশা ৰাতি 12 বজাত ফ্ৰীডম এট মিডনাইট অৰ্থাৎ মাজনিশা 12 বজাত ভাৰতবৰ্ষ এক নতুন জীৱন্ত ৰূপ পাইছিলে আৰু সেই কথা মহাত্মা ক্ষমা কৰিব জৱাহৰলাল নেহৰুৱে নিজৰ ভাষণত কৈছিল যিটো ভাষণক ক্ৰিষ্টি নামেৰে সকলোৱে জানে বা জনাজাত প্ৰিয় দৰ্শক চাওঁতে চাওঁতে এই স্বাধীনতাই 75 বছৰত ভৰি দিলে আৰু ভাৰতীয় আন্দোলনৰ সেই সময়বোৰ যিসকলে স্বচক্ষে দেখিছিল বাৰ্ধক্যজনিত কাৰণত তেওঁলোকৰ বহুজনেই চাগৈ এতিয়া আমাৰ মাজত নাই আৰু তাৰ সমান্তৰালকৈ 80 আৰু 90 দশকৰ মাজেৰে যিসকল পাৰ হৈ আহিছে তেওঁলোকে অৱকাশ পোৱা নাছিল এই যি স্বাধীনতা দিৱস উদযাপন কৰাৰ কাৰণ সেই সময়ত অসমত যিসমূহ উগ্ৰপন্থী সংগঠন সক্ৰিয় আছিলে তেওঁলোকে বন্ধ ঘোষণা কৰিছিল ৰাজপথ নিমাওমা হৈছিলে যদি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব লাগে যথেষ্ট ভয়ৰ মাজেৰে শংকাৰ মাজেৰে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিবলগীয়া হৈছিল কিন্তু লাহে লাহে প্ৰিয় দৰ্শক সেই দিনবোৰ অতীত হ'ল এতিয়া সময় আহি পৰিছে বা আজি প্ৰায় 20 বছৰমানৰ পৰা লাহে লাহে এক সময় বা এক পৰিৱেশ গঢ় লৈ উঠিছে যি পৰিৱেশৰ মাজেৰে আজি আমি মুক্ত মনেৰে স্বাধীনতা দিৱস উদযাপন কৰিব পাৰোঁ এতিয়া সময় আহিছে নৱপ্ৰজন্মই স্বাধীনতাক উপলব্ধি কৰাৰ সময় আহিছে নৱপ্ৰজন্মই স্বাধীনতাৰ সৈতে যি দায়িত্ববোধ আহে সেই দায়িত্ববোধক উপলব্ধি কৰাৰ সকলো জাতি ধৰ্ম বৰ্ণৰ মানুহে যিধৰণে একত্ৰিত হৈ স্বাধীনতাৰ যি যুঁজ স্বাধীনতা প্ৰাপ্তিৰ যুঁজ সেই যুঁজখনত যিধৰণে ঐক্যবদ্ধভাৱে অৱতীৰ্ণ হৈছিল সেই অৱতীৰ্ণ হোৱাৰ কাহিনী উপলব্ধি কৰাৰ তেওঁলোকৰ ভূমিকা উপলব্ধি কৰাৰ সময় আহি পৰিছে এইবাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে আহ্বান জনাইছে ঘৰৰ মূধচত নহবা ঘৰৰ পদূলিত সকলোৱে দেশৰ সকলো লোকেই ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰক 12 তাৰিখৰ পৰা 13 তাৰিখ 13 আগষ্টৰ পৰা 15 আগষ্টলৈ অসমৰ মুখ্যমন্ত্ৰীয়েও আহ্বান জনাইছে 18 টকা মূল্যত সেই পতাকাসমূহ ক্ৰয় কৰি উত্তোলন কৰক গতিকে এক সময় আহি পৰিছে আমাৰ যি স্বাধীনতা দিৱস উদযাপন কৰাৰ এতিয়া প্ৰশ্ন হয় প্ৰধানমন্ত্ৰী বা মুখ্যমন্ত্ৰীৰ আহ্বানক নৱপ্ৰজন্মই কেনেকৈ লয় কেৱল পতাকা উত্তোলনৰ যোগেদিয়ে দেশপ্ৰেম প্ৰমাণ হয় নেকি বা দেশপ্ৰেম প্ৰমাণ কৰিবলগীয়া এটা বস্তু নেকি যি এক আনন্দ স্বাধীনতাৰ মাজেদি আহে বা সেই দিনটোত আহে সেই এক অনুভূতিৰ স্বতঃস্ফূৰ্ত বহিঃপ্ৰকাশ গতিকে সেই বহিঃপ্ৰকাশ অন্য ধৰণেও হ'ব পাৰে এইসমূহ প্ৰশ্নৰে আমি উত্তৰ বিচাৰিম আমাৰ সৈতে সংযুক্ত হৈছে কেইজনমান যুৱ প্ৰজন্মৰ প্ৰতিনিধি আমি তেওঁলোকৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ কাৰণে স্বাধীনতা কি আৰু লগতে সংযুক্ত হ'ব কেইজনমান জ্যেষ্ঠ ব্যক্তিও তেওঁলোকৰ পৰা জানিব বিচাৰিম এই বিৱৰ্তন পূৰ্বতে কেনেকৈ স্বাধীনতা দিৱস উদযাপন কৰা হৈছিল সেই উদযাপনৰ যি বিৱৰ্তন আজি কেনেকৈ আমি উদযাপন কৰোঁ আমাৰ ষ্টুডিঅ'ত আমাৰ সৈতে সংযুক্ত হৈ আছে কৌশিক পাল দাস ভাৰতীয় জনতা যুৱ মৰ্চাৰ আমাৰ সৈতে সংযুক্ত হৈ আছে পলাক্ষী দাস মুখপাত্ৰ তৃণমূল কংগ্ৰেছ আমাৰ সৈতে সংযুক্ত হৈ আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰী শাশ্বতী সভাপণ্ডিত আৰু আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত হৈছে প্ৰণৱ তালুকদাৰ উদ্যোগী তেওঁ ইতিমধ্যে 2,00,000 ফ্লেগ প্ৰস্তুত কৰি উলিয়াইছে এক ৰেকৰ্ড আৰু আমাৰ সৈতে শিৱসাগৰৰ পৰা সংযুক্ত হৈ থাকিব শামসুল বাৰিক বিশিষ্ট শিক্ষক আৰু যোৰহাটৰ ক্ষমা কৰিব ডিব্ৰুগড়ৰ পৰা সংযুক্ত হৈ থাকিব আমামুদ্দিন আহমেদ আমামুদ্দিন আহমেদে যোৱা 5 বছৰ ধৰি 60 মিটাৰ দৈৰ্ঘ্যৰ এখন পতাকা অহৰহ প্ৰতিদিনে সকলো নিয়ম অৱলম্বন কৰি উত্তোলন কৰি আহিছে তেওঁলোকৰ মনৰ কথাও আমি জানিব বিচাৰিম মই প্ৰথমে পোনে পোনে কৌশিক আপোনাৰ ওচৰলৈ যাব বিচাৰিম 75 বছৰত ভাৰতৰ স্বাধীনতাই ভৰি দিলে 90 দশকৰ সেই ভয়সমূহ সেই শংকাসমূহ ভীতিসমূহ নাই মই নাজানো আপুনি 90 দশকৰ মাজেৰে পাৰ হৈছে নে নাই কিন্তু চাগৈ সেই যদিও পাৰ হোৱা নাই আপুনি চাগৈ সেই কাহিনীবোৰ স্বাভাৱিকতে শুনিছে স্বাধীনতা উদযাপন কৰাত তেতিয়া বাধা আছিল কিন্তু এতিয়া বাধা নাই মুক্ত মনেৰে স্বাধীনতা উদযাপন কৰিব লাগে গতিকে আপুনি প্ৰধানমন্ত্ৰীৰ সেই যি আহ্বানটো কেনেকৈ বিশ্লেষণ কৰে চাওক প্ৰথম কথা হ'ল আমাৰ সকলোৰে কাৰণে ভাৰতীয় হিচাপে এটা গৌৰৱোজ্জ্বল মানে সময় যে আমি স্বাধীনতাৰ 75তম বছৰ আমি এইবাৰ উদযাপন কৰিব ওলাইছোঁ সকলো ভাৰতীয় নাগৰিকৰ কাৰণে এইটো গৌৰৱৰ কথা আৰু এই কথাটো মইতো ভাবোঁ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যিটো আহ্বান জনাইছে সেইটো আচলতে আহ্বানৰ কোনো প্ৰয়োজন নাই তাত কাৰণ আমি প্ৰতিজন ভাৰতীয়ই স্বইচ্ছাই আমি নিজৰ পতাকাখন নিজৰ ঘৰৰ পদূলিত হওক আমাৰ নিজৰ অফিচৰ চৌহদত হওক আমি উত্তোলন সগৌৰৱে কৰিব লাগে বুকু ফিন্দাই কৰিব লাগে আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই আহ্বানটো জনোৱাৰ কাৰণে মই তেখেতক ধন্যবাদ দিছোঁ মই ব্যক্তিগতভাৱে যে তেওঁ আজি প্ৰতিজন ভাৰতীয় নাগৰিকক তেওঁ মনৰ ভিতৰত যিটো সকলোৰে মনৰ ভিতৰত যিটো দেশপ্ৰেমৰ এটা হেৰি জ্বলি থাকে মানে অগ্নি এটা জ্বলি থাকে সেইটো আৰু বেছি অধিক মানে ক্ষিপ্ৰতাৰে যাতে জ্বলি উঠে তাৰ বাবে আজি তেওঁ এই কামটো কৰিছে গতিকে এইটো এটা খুব তাৰ বাবে কামটো কৰিছে কিন্তু কথা হয় সেই যে অনুভূতিৰ বহিঃপ্ৰকাশ কেৱল ৰাষ্ট্ৰীয় পতাকাৰ যোগেদিও কিয় কাৰোবাৰ মন যাব পাৰে স্বাধীনতা দিৱসৰ দিনা অনাথ আশ্ৰমত গৈ অনাথ শিশুসকলৰ সৈতে খাদ্য খোৱাৰ তেনেকুৱাতো হ'ব পাৰে
হেখিনি করিব পারে সব এই কথাটো হইছে কি আজি কোনোবাই আপুনি যেটো কলে অনাথাশ্রমত গৈ উদযাপন করিব পারে কোনোবাই ব্যক্তিগতভাৱে ঘৰত উদযাপন করিব পারে কোনোবাই পৰিয়ালৰ লগত কোনোবাই বন্ধু-বান্ধৱীৰ লগত কিন্তু কথাটো হইছে যে এতিয়া গৰাকী প্ৰধানমন্ত্ৰী আপোনাক হেতু কব নোৱাৰে যে আপুনি উদযাপন কৰক কবাত মানে খাই লৈ বা হেৰি কৰি উদযাপন কৰক কথাটো এনেকুৱা হৈছে যে মিনিমাম দেশৰ প্ৰতিজন নাগৰিকে আমি একেবাৰে দেশৰ মানে নিম্নস্তৰৰ শেখৰ নাগৰিকজনৰ পৰা আৰম্ভ কৰি চিন্তা কৰিব লাগিব আজি হয়তো মধ্যবিত্ত বা ধনী শ্ৰেণীৰ মানুহখিনিয়ে খাই লৈ উদযাপন কৰিব সেলিব্ৰেট কৰিব হেতু বেলেগ কথা কিন্তু একেবাৰে প্ৰতিজন নাগৰিকে উদযাপন কেনেকৈ কৰিব দেখৰ এই এটা গৌৰৱজল দিন কেনেকৈ উদযাপন কৰিব হেতু উদযাপন কৰাৰ কাৰণে সকলোতকৈ শ্ৰেষ্ঠ উপায়টো হৈছে যে আজি এখন যদি পতাকা উত্তোলন মানে তেওঁ নিজৰ ঘৰত উত্তোলন কৰিবলৈয়ে তেতিয়া হলে হেতু মই ভাবো যে দেশৰ কোনো এজন নাগৰিকৰ অসুবিধা নহব হেই উদযাপনটো কৰাত কোনো এজন নাগৰিকৰ অসুবিধা নহয় বা অসুবিধা থাকিব নোৱাৰ তাৰ কাৰণে ভাৰত চৰকাৰে যি পতাকা উত্তোলনৰ নিয়ম সেই নিয়মসমূহ কিছু শিথিল কৰি দিছে এতিয়া দিনে নিশাই পতাকা উত্তোলন কৰিব পাৰিব ভাৰতীয়সকলৰ আৰু পূৰ্বতে যি এক নিয়ম বান্ধি দিয়া হৈছিল খাদীৰ পতাকা উত্তোলন কৰিব পাৰিব সেই নিয়মো উঠাই দিয়া আছে এতিয়া অন্যান্য সামগ্ৰী যেনে পলিষ্টাৰ ইত্যাদি সামগ্ৰীও ভাৰতৰ জাতীয় পতাকা নিৰ্মাণ কৰিব পাৰিব মই পুনৰ ষ্টুডিঅ'লৈ আহিম মই কিন্তু এই মুহূৰ্তত ঋষেশ্বৰৰ ওচৰলৈ যাব বিচাৰিছোঁ ঋষেশ্বৰৰ সৈতে সংযুক্ত হৈ আছে এজন ব্যক্তি বিশেষ ব্যক্তি তেওঁৰ নাম আমামুদ্দিন আহমেদ বিশিষ্ট ব্যৱসায়ী ডিব্ৰুগড় চহৰৰ তেওঁ প্ৰধানমন্ত্ৰীয়ে আহ্বান জনাইছে ভাৰতবৰ্ষই স্বাধীনতাৰ 75 বছৰ অতিক্ৰম কৰোঁতে বা 75 বছৰ উদযাপন কৰাৰ সময়ত কিন্তু তেওঁ বহু আগৰ পৰাই জাতীয় পতাকা উত্তোলন কৰি আহিছে গতিকে তেওঁৰ মনৰ ভাৱ জানিব বিচাৰিম ঋষেশ্বৰৰ যোগেদি ঋষেশ্বৰ মই বৰ্তমান উপস্থিত আছো ডিব্ৰুগড় পল্টন বজাৰ ব্ৰহ্মপুত্ৰ পাৰৰি চানমাৰী অঞ্চলত আৰু চানমাৰী অঞ্চলৰ এজন ব্যক্তি আমামুদ্দিন আহমেদে বিগত 5 বছৰে নিজৰ ঘৰৰ চোতালত ৰাষ্ট্ৰীয় পতাকা জাতীয় পতাকা উৰুৱাইছে আৰু ভাৰতৰ স্বাভিমানৰ প্ৰতীক এই জাতীয় পতাকাই সকলোকে আকৰ্ষিত কৰে কিন্তু এইজন লোকে বিগত 5 বছৰে নিজৰ প্ৰচেষ্টাত উৰুৱাই আছে কিমান দিনৰ পৰা উৰুৱাই আছে আৰু কিমান উচ্চতা আৰু কেনেধৰণে আপুনি অনুভৱ কৰিছে চাওক এই মই যোৱা 5 বছৰৰ পৰা এইটো উৰুৱাই আছোঁ আৰু এই হাইটটো হ'ব আপোনাৰ এৰাউণ্ড 60 ফুট আছে 60 ফুট আছে আৰু উৰুৱাত মানে কি হ'ল কি এইটো মানে চবেই উৰাব লাগে আৰু মই মানে কি হ'ল কি এইটো মই খুবেই ভাল পাওঁ জাতীয় পতাকাটো মানে সেইকাৰণে মৰমত মানে নিজৰ দেশৰ কাৰণে যিটো এটা মৰম হয় মই নিজৰ ভিতৰৰ পৰা সেইটোৱে মই ইয়াৰ কাৰণে উৰুৱাই আছোঁ ইমান ওচৰৰ পৰা আপুনি ইয়াৰ বাবে কেনেধৰণে প্ৰস্তুতি আছে অথবা কাৰোবাৰ লগত যোগাযোগ কৰিছিল নেকি বা অথবা চৰকাৰে কিবা চাওক মানে মই মানে যেতিয়া গম পালোঁ কি এইটো এটা সুপ্ৰিম কোৰ্টে এটা ৰায় দিছিলে এটা জাজমেণ্ট হৈছিলে সেইটো জাজমেণ্টত সুপ্ৰিম কোৰ্টে কৈছিলে কি আপোনাৰ যিটো প্ৰাইভেট মানুহ জাতীয় পতাকাটো তেওঁ নিজৰ ঘৰত তেওঁলোকে লগাব পাৰে সেইটো মই ভাবি কিনে তেতিয়া মই কি কৰিলোঁ যিটো লোকেল এডমিনিষ্ট্ৰেশ্যন থাকে ডি চি অফিচত তেওঁলোকক মই এটা এপ্লিকেশ্যন দিলোঁ কি মই এনেকুৱা নিজৰ ঘৰত লগাব পাৰিছোঁ বিচাৰিছোঁ আপোনালোকৰ যদি কিবা অবজেকশ্যন আছে তেনেহ'লে দিয়ক তেওঁলোকে মোক অবজেকশ্যন একো নকৰিলে তাৰপিছত মই এইটো লগাই কিনে আছোঁ আপুনি কি উদ্দেশ্যৰে আচলতে আপুনি কেনেধৰণৰ আশা ৰাখি চাওক আশাটো দেশৰ প্ৰতি এটা মৰম চেনেহ হ'ব লাগে চবৰে হ'ব লাগে আৰু মই মানে এই মৰম চেনেহটো মানে কি হ'ল যেতিয়া জাতীয় পতাকাটো মই যেতিয়া চাওঁ তে এনেকুৱা লাগে কি আমাৰ যিটো ফ্ৰীডম ফাইটাৰ্ছ আছিলে বা সৈনিক আছে তেওঁলোকে কেনেকুৱা এই জাতীয় পতাকাটোৰ কাৰণে তেওঁলোকে কেনেকুৱা কেনেকুৱা দিগদাৰ পালে ব্ৰিটিছৰ সময়ত সেই বস্তুটোৱে লৈ কেনে ময়ো ভাবোঁ কি এই বস্তুটো ফিল হ'ব যেতিয়ালৈকে আমি এই বস্তু ফিল নকৰিম তেতিয়ালৈকে আমাৰ মৰম চেনেহ কেতিয়াও নাথাকে এইবাৰ যি স্বাধীনতাৰ 75 বছৰ উপলক্ষে বা ঘৰে ঘৰে তিৰংগা পতাকা কাৰ্যসূচী গ্ৰহণ কৰিছে আপুনি কেনেধৰণে যিহেতু আপুনি 5 বছৰ দিন চাওক মই মানে কি এইটো আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী খুবেই ভাল হস্তক্ষেপ লৈছে তেওঁ এইটো খুব আদৰণীয় হয় সকলো মানুহে লগাব লাগে ইয়াৰ কাৰণে মই কি কৰিলোঁ আপোনাৰ এই স্কুল ষ্টুডেণ্টছ মানে আপোনাৰ প্ৰাইমেৰী 0-5 ডিব্ৰুগড় যিটো গভৰ্ণমেণ্ট স্কুল আছে তাত মই মানে এতিয়া দিল্লীৰ পৰা 10,000 পতাকা অনালোঁ মানে সৰু চাইজৰ এইটো মই ফ্ৰী অফ কষ্ট আপোনাৰ ডিষ্ট্ৰিবিউট কৰিম যাতে মানে যোনদিনাখন চব ষ্টুডেণ্টবিলাকে একেলগে যেতিয়া লৈ কিনে ওলাব সেইটো বহুত ধুনীয়া লাগিব মানে 5 বছৰৰ ভিতৰত আপুনি কেতিয়া কেতিয়া পতাকাখন নমাইছিলে অথবা কেনেধৰণে আপুনি ইয়াৰ ধৰক চফা কৰে অথবা কেনেধৰণে আপুনি সন্মান কৰি আহিছে চাওক মানে কি হয় কি 6 মাহত আপোনাৰ যদি আপুনি মানে এইটো ভাবি আছে কি আমি 26 জানুৱাৰী আৰু 15 আগষ্টতে এইটো চেঞ্জ কৰোঁ সেইটো নহয় আমি যোনটো আছোঁ এইটো নদীৰ একদম কাষত আছোঁ নদী কাষত কাৰণে ইমানেই বতাহ থাকে আপোনাৰ 2 মাহৰ পতাকাটো নাথাকে
কেতিয়াবা ফাটি যায় বা ৰছীটো ঢিলা হৈ যায় ৰছীটো পচি যায় সেইকাৰণে আমি প্ৰত্যেক ডেৰ মাহ দুই মাহত আমি জাতীয় পতাকাটো চেঞ্জ কৰিব লাগে যেতিয়াকে আপোনাৰ কালাৰটো বেয়া হৈ যাব বা অলপ ফাটি যালে বস্তুটো ভাল নালাগিব না এটা মানুহে যদি কিবা এটা কাপোৰে পিন্ধি আছে ফটা কাপোৰ চাওঁতেতো বেয়া লাগিব সেইটো এটা আমাৰ নিজৰ সন্মানৰ বস্তু হয় আমাৰ দেশৰ বস্তু হয় সেই বস্তুটোক মানে পতাকাটোক আমি হয় ঋষেশ্বৰ পাৰিম ঋষেশ্বৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ যথেষ্ট সজাগ তেওঁ যথেষ্ট সজাগ আৰু তেওঁ উচ্চতম ন্যায়ালয়ৰ যি ৰায়দান সেই ৰায়দানৰ বিষয়ে অৱগত হৈ তেওঁ ডি চিৰ অফিচত যোগাযোগ কৰি ন' অবজেকশ্যন চাৰ্টিফিকেট লৈ তেওঁৰ ৰাষ্ট্ৰীয় পতাকা আজি জাতীয় পতাকা তিনিবৰণীয়া জাতীয় পতাকা আজি পাঁচ বছৰ ধৰি উত্তোলন কৰি আহিছে দেশ তেওঁ ভাবে সেই তেনেধৰণে দেশপ্ৰেম জাগ্ৰত হ'ব আৰু মই যদি ঠিকেই শুনিছোঁ 10,000 তেওঁ ইতিমধ্যে পতাকা দিল্লীৰ পৰা ক্ৰয় কৰি আনিছে আৰু এখন ডিব্ৰুগড়ৰ বিশেষ স্কুলত বিদ্যালয়ত সেই পতাকাসমূহ তেওঁ বিনামূলীয়াকৈ বিতৰণ কৰিব অতি প্ৰশংসনীয় আমামুদ্দিন আহমেদক আমি অভিনন্দন জ্ঞাপন কৰিছোঁ তেওঁৰ এই যি এফৰ্টৰ কাৰণে মই পোনে পোনে পলাক্ষী আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপুনি প্ৰথমতেই সুধিব বিচাৰোঁ এই যি 75 বছৰীয়া ভাৰতৰ স্বাধীনতা প্ৰথমতেই সেই স্বাধীনতাৰ যি ডেফিনেশ্যন সেই ডেফিনেশ্যন আপোনাৰ কেনেকুৱা হয় খুব সুন্দৰ প্ৰশ্ন সুধিছে আপুনি ফাৰ্ষ্ট কথা দেশপ্ৰেম কি সঁচা অৰ্থত আমি দেশক ভাল পাওঁনে জাতীয় পতাকাখনক আমি কেনেদৰে সন্মান কৰিছোঁ আপুনি যিহেতু কৈছে 70 এতিয়া 75তম স্বাধীনতা দিৱস সঁচাকৈ বহুত গৌৰৱৰ কথা এতিয়া আমি দেশপ্ৰেম কেনেকৈ কৰিম সঁচাকৈ আমি দেশখনত কি চলি আছে আজি যদি চাবলৈ যায় দেশখনত সংঘাত চলি আছে সংঘাত চলি থাকিলে সৰুৰ পৰা ডাঙৰলৈ বিভিন্ন ক্ষেত্ৰৰ সমস্যা যুৱক যুৱতীৰ পৰা আদি কৰি এনেধৰণৰ যদি সমস্যাৰে জৰ্জৰিত হৈ থাকে ভাৰতবৰ্ষখন তেতিয়া মই নাভাবোঁ যে আমি দেশক সঁচাকৈ প্ৰেম কৰিছোঁ দেশখন তেতিয়া আমি প্ৰেম কৰি ভালপোৱা বুজাম বা দেশপ্ৰেম তেতিয়া বুজাব যেতিয়া দেশখনত এইবোৰ সমস্যা সমাধান হ'ব কিছু হ'লেও সম্পূৰ্ণৰূপে সমাধান হ'ব নোৱাৰে ইনিচিয়েলি ষ্টেপত কিছু টাইম লাগিব কিন্তু ইমান বছৰে 75তম আজি স্বাধীনতা দিৱস উদযাপন কৰিবলৈ আমি সমাগত বুলি ক'ব লাগিব তাৰ প্ৰাক্ষণত এতিয়াও আমি টকশ্বত বহি বিভিন্ন ইছ্যুবিলাকৰ ওপৰত আলোচনা কৰি থাকোঁ ডেট মিনছ কি এতিয়াও আমি সেই স্বাধীনতা দেশপ্ৰেমৰ ভাৱ এতিয়াও আমাৰ মাজত জাগি উঠা নাই সমাধান আমিয়ে কৰিব লাগিব আপুনি কৰিব লাগিব কৌশিকে কৰিব লাগিব অন্যান্য যিসকল ব্যক্তি আছে সেইসকলে সমাধান কৰিব দেশখন আমিয়ে কৰিব লাগিব হয় নহয় জানো হয় নিশ্চয় আমিয়ে সমাধান কৰিব লাগিব সেই আমাৰ গাতে ভুল প্ৰথমে আমি নিজকে ব্লেম কৰিব লাগিব কি আজি আমি 75তম স্বাধীনতা দিৱস পাতিবলৈ আমি সাজু হৈছোঁ খুব গৌৰৱৰ কথা কিন্তু আমি নিজকে কিয় চেঞ্জ কৰা নাই আমি এতিয়া স্বাধীনতা দিৱস কেনেকৈ পাতিব লাগে উদযাপন কৰিব লাগে দেশপ্ৰেমৰ ভাৱ আমি শিকাই আছোঁ মানুহক দেশপ্ৰেম কেনেকৈ কৰিব লাগে আপুনি যদি চাই কিছু সময়ৰ আগতে এগৰাকী ব্যক্তিয়ে তেওঁ 5 বছৰে নিজৰ ঘৰত ফ্লেগখন হোষ্টিং কৰি ৰাখিছিলে কিয় তেওঁতো কোনো বিশেষ এটা 15 আগষ্ট বা 26 জানুৱাৰী বুলি কৰা নাই তেওঁ 5 ইয়াৰ্ছ কণ্টিনিউচ তেওঁ ফ্লেগখন হোষ্টিং কৰি ৰাখিছিলে তেওঁ লাইন কৰা নাই ফ্লেগ ডেট মিনছ কি তেওঁ শিকাব নালাগে যে পাৰ্টিকুলাৰ এটা ডেট কোনো এজন ব্যক্তিয়ে শিকাব নালাগে সাধাৰণ জনতাক যে আপোনালোকে এটা দিনত সকলোৰে ঘৰে ঘৰে তিৰংগাখন আপোনালোকে হোষ্টিং কৰক কিন্তু হয় তেওঁ ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়ে সকলোকে আহ্বান জনাইছে সেইটো আমি সঁহাৰি জনাইছোঁ কিন্তু পাৰ্টিকুলাৰ এটা ডেট কিয় সদায়তে এজন মানুহেতো কৰি আছে 5 বছৰে কৰি আছে আৰু দেশপ্ৰেম সকলোৰে মনতে আছে আমি যদি ইজনে সিজনক শ্ৰদ্ধা কৰোঁ দেশৰ যি সমস্যা সমাধানৰ ক্ষেত্ৰত যদি আমি প্ৰত্যেকজনে নামি পৰোঁ তেতিয়া ভাবোঁ সেইটো এটা ডাঙৰ দেশপ্ৰেম হয় আৰু লগতে এটা কথা যে পতাকাখন আমি সন্মান কৰোঁ নে নকৰোঁ পতাকাখন আমি ফ্লেগ হোষ্টিং কৰোঁ কিন্তু ফ্লেগখন ক'ৰবাত নহয় ক'ৰবাত পেলাই থৈ গুচি যায় নিদৰ্শন দাঙি ধৰিছে তেওঁ সঁচাকৈ দেশপ্ৰেমিক ক'ব লাগিব তেওঁ 5 বছৰ ফ্লেগখন হোষ্টিং কৰি ৰাখিছে হয় তেওঁ 5 বছৰ ফ্লেগখন হোষ্টিং কৰিছে তেওঁ সঁচাকৈ দেশপ্ৰেমিক মই পুনৰ আপোনাৰ ওচৰলৈ আহি মই প্ৰণৱ তালুকৰ আপোনাৰ ওচৰলৈ যাব বিচাৰিছোঁ আপুনি যি প্ৰধানমন্ত্ৰীৰ আহ্বান কৰিছিল তেওঁ তাৰ আগৰে পৰা তেওঁ আপুনি ইতিমধ্যে এই কামত নিমজ্জিত হৈছে প্ৰায় মই যদি ভুল কৰা নাই 2 লক্ষ পতাকা আপুনি চিলাই উলিয়াইছে আপোনাৰ প্ৰতিষ্ঠানটোৱে চিলাই উলিয়াইছে গোটেই প্ৰক্ৰিয়াটো আপোনাক আপুনি বৰ্ণনা দিয়ক আৰু আপোনাৰ অনুভৱ কেনেকুৱা গোটেই প্ৰক্ৰিয়াটোত আপুনি ইতিমধ্যে কিছু সময়ৰ আগতে আমাক জনাইছিলে আমি কথা পাতি আছিলোঁ বাহিৰত যদি যেতিয়া সকলোৱে আপোনাৰ প্ৰতিষ্ঠানটো সকলোৱে একেলগে ৰাষ্ট্ৰীয় পতাকা চিলাই থাকে এক সুন্দৰ এক অনুভূতি হয় গুজবাম্ছ আহি যায় গতিকে আপুনি আমাক অলপ বিশ্লেষণ কৰক আমাৰ প্ৰায় 100টা মেচিন আছে বৰাগাঁৱত ফেক্টৰীটো আছে গভৰ্ণমেণ্টৰে হয় চ' কি হয় যে আমাৰ সেনেকুৱা বহুত বস্তু চিলোৱাটো চিলোৱাই যায় আৰু মানে দেখা পাওঁতে বহুত দূৰলৈকে দেখা পায় চ' ফাৰ্ষ্ট ডে যেতিয়া আমি এইটো চিলাব ধৰিছিলোঁ আমি ডেইলি প্ৰায় 15,000 মানকৈ বনাই আছিলোঁ
So first day jeta silabo deisilu, you know, the entire thing was tricolors. So he to okol mur karone nohoy jiman khini karigore tate banaisil jiman khini amar tailors ase supervisor ase sobore karone eta bahut gaurobor heya asile tetia loke ami man realize kora nasile je hobo eta order eta paisu korim but jeta he to he drishyo tu dekhilu tar pisot eta notun utsah eta ahisile je etu kiba eta ami dekhor karone kori asu horue hok dangore hok but kiba eta kori asu he to hol dekhor karone aru jitu second day hoise jitur karone moi thankful to Mr. Modi, our CM also, they, you know, itu eta mane kenuka hoy je agoteo flag ami kisi mane udbodhon kore kisi mane nokore but agote moy janat at least last 4-5 bosor kunu iman eneke yate flag no bonay khadi board e olop solop ji bonay bonay ebar khadi board to khadi board er potoka homu cost effective no hoy ba eta 20 taka ba 18 taka tenuke bikri gole hokkom in fact sab jetia prothomote government e koisile je amak lage tetia e bilak jetia ahan asil you know 18 taka and all tetia hetu asil je you know olopan bhal kapur laibo khadi ku ami approach korisilu but iman huge scale ot khadir tateo kapur nasile iman huge scale ot mane I think in gute India te sage iman khadir kapur na thaibo so ohomoto nasile তার পিছত হেয়া হিবলক রিল্যাক্সেশন দিয়া হল আর সাইজ মতেও আমাক বহুতখিনি হেয়া গল যে 2:3 রেশিও টু মেইনটেইন করি বাকিখিনি আপোনালকে সাইজ হিসাবে বনাই থাকো সো হে কারণে হে আমি খকম হলো ইমান করার কারণে মই হেটুই কইছো কি ফ্ল্যাগ কোডত কিছু শিথিলতা আনা হল আগৰ নিচিনা যে কাঢ়া নিয়ম হে নীতি নিয়ম বুনাই কিন্তু বহু বিরোধী দলে আপত্তি কৰিছে তৃণমূল কংগ্রেসে আপত্তি কৰিছে তো প্রাইস টেগ এটা লগাই দিয়ার কারণে 16 টাকা মূল্যত পতাকাখন ক্রয় করব লাগিব আর পতাকাখন উত্তোলন করব লাগিব মূল্য নির্ধারণ করে দিয়া হয়েছে মই আপনা কিয় মূল্য নির্ধারণ করেছে সেই সন্দর্ভে নুখুদু এই গোটেই ইকোনমি অর্থনীতি তো এই পতাকাখনক কেন্দ্র করে যে অর্থনীতি সেই অর্থনীতি কিমান ডাঙর হব ইয়াত কিমান লোক জড়িত হয়ে থাকিব বা সেলফ হেল্প গ্রুপ সমূহ যদি ইয়াতে জড়িত হয়ে আছে তেওঁলোক কেনেকৈ লাভান্বিত হব যদি গোটেই ভারতত কিমান 20 কোটি পতাকা 20 কোটি পতাকা যদি উত্তোলন করে আর 20 কোটি পতাকা যদি একটা নির্ধারিত মূল্য 18 বা 20 টাকা নির্ধারণ করা হয় সাইজ অনুসারে সাগে তার মূল্য বেলেগ বেলেগ হবে খাদি পতাকার মূল্য বেলেগ হবে পলিস্টার বেলেগ হবে গোটে ইকোনমিটোর সাইজ কিমান হব পারে বা কি ধরনের লাভান্বিত করব ক্ষুদ্র ব্যবসায়ী সকল রাফ আইডিয়া আই থিঙ্ক অ্যারাউন্ড 700-800 কোটি টাকার হব গোটেখিনি 700-800 কোটি টাকার হব গোটে ভারতবর্ষত হব অসমত 20-25 কোটি টাকার হব 20-25 কোটি টাকার আর আপনার প্রতিষ্ঠানটুত এই ধরনের সেলফ হেল্প গ্রুপ হোম জড়িত হয়ে আছে বা তেওঁলোক কেনেকৈ জড়িত হয়ে আছে না আমি সেলফ হেল্প গ্রুপৰ কাৰণে বনোৱা না আমাৰ ম্যাক্সিমাম অৰ্ডাৰ্ছ প্ৰাইভেট পাৰ্টিছ পৰাই আহিছে কিছুমান পিএসইউজৰ পৰা আহিছে যেনে ডিফেন্সৰ পৰাও আহিছে অয়েলৰ পৰা আহিছে আৰ্মিৰ পৰা অলপ সলপ আহিছে সো মানে ইউ নো মিক্স অফ হে বাট সেলফ হেল্প গ্রুপত অহা নাই বাট সেলফ হেল্প গ্রুপৰ এটা বস্তু আমি কি কৰি আছো বহুতৰ তাতে প্ৰিণ্টিংৰ সুবিধাটো নাথাকে মাজৰ যিটো চক্ৰ আছে আমি হিহতক সেই প্ৰিণ্ট কাটিং কৰি পিনে আমি প্ৰিণ্টিং কৰি কৰি দি আছো সো ইয়াতে মই এটা কথা ক'ব বিচাৰিছো যে মই হেতুত নাযাওঁ যে ইমান ভাল হৈছে বেয়া হৈছে মই একদম বিজনেছ পইণ্ট অফ ভিউ পৰা বিজনেছ পইণ্ট অফ ভিউ পৰা কৰিছো আপোনাৰ উদ্যোগ হিচাপে এটা কি ভাল হৈছে যে এবাৰ আমি গ্ৰাউণ্ড লেভেলত কাৰণ কি আমি প্ৰিণ্টিং কৰি আছো কোকৰাজাৰৰ ভিতৰৰ গাঁৱৰ পৰাও পিনিয়ে কল কৰি পিনে যে এইটো বস্তু পাৰিবনে নাই আপোনালোকে কৰিবলৈ সো ইমান যেতিয়া ভিতৰলৈ স্প্ৰেড হৈছে আই এম শ্বৰ বহুতে অলপ কমে হওক অলপ বেছিয়ে হওক বাট বহুতে ইনকামৰ চ'ৰ্চ এটা পাইছে আৰু এলং উইথ ডেট ইনকাম চ'ৰ্চ সিহঁতে যেতিয়া পতাকা এখন বনাইছে দেশপ্ৰেম এটা ক'ৰবাত নহয় ক'ৰবাতটো সেই এংগেলটো আহিছে সো আই থিংক দ্য ডুৱেল গ'ল অফ এ ইনকাম জেনেৰেশ্যন এণ্ড অলছো যেটো দেশপ্ৰেমৰ যেটো লক্ষ্য আছে মোৰ মতে দি দুইটা দুইটা সাকসেসফুল হৈছে এটা এটা ইকোনমি জেনারেট হৈছে গোটেই পতাকাখনক কেন্দ্ৰ কৰি আৰু তাৰ সমান্তৰালকৈ দেশপ্ৰেমো জাগ্ৰত হৈছে বুলি প্ৰণৱে ক'ব খোজে মই শাশ্বতী সভাপণ্ডিত আপোনাৰ ওচৰলৈ যাব বিচাৰিম প্ৰথমতে সুধিব বিচাৰিম 75 বছৰ ভাৰতৰ স্বাধীনতাই 75 বছৰৰ ভৰি দিলে স্বাধীন ভাৰতৰ 75 বছৰ হ'ল মুক্ত হ'ল ভাৰতবৰ্ষ মুক্ত হৈছিলে 75 বছৰ আগতে ইংৰাজ শাসনৰ পৰা আপোনাৰ পৰিভাষা কি স্বাধীনতাৰ ধন্যবাদ পাঠদা প্ৰথমতে মই বেলেগ এটা প্ৰসংগলৈ যাবলৈ বিচাৰিছোঁ আপুনি কৌশিক দাক এটা প্ৰশ্ন সুধিছিলে যে জাতীয় পতাকাখনেই কিয় আমি অনাথ আশ্ৰমলৈ যাব পাৰোঁ হয় কথাটো এনেকুৱা এতিয়া ধৰক মই আজি অনাথ আশ্ৰমলৈ যাবলৈ মন কৰিলোঁ মই কিহত যাম চিটিবাছৰ ভাড়া কিমান বাঢ়িলে মই আজি তেওঁলোকলৈ কিবা খোৱা বস্তু লৈ যাম খোৱা বস্তু জি এছ টি কিমান লাগিলে তাৰপাছত মই যদি আজি চাওঁ এই কাপোৰ যে যিখিনি কাপোৰ লাগিব পলিষ্টাৰ লাগিব কাপোৰত 18% জি এছ টি বাঢ়িলে গতিকে আমি কেনেকৈ স্বাধীনতা দিৱস উদযাপন কৰিম আজি মোৰ বাবে স্বাধীনতা দিৱসৰ প্ৰসংগটো এনেকুৱা যে আজি মই ক'বলৈ কিবা এটা কথা ক'বলৈ ভয় কৰোঁ কিজানি মোৰ ওপৰত কিবা আইন জাপি দিয়ে মই আজি ক'বলৈ ওলাই যাবলৈ ভয় কৰোঁ কিজানি মোক কোনোবাই এনকাউণ্টাৰ কৰি দিয়ে
মই আজি কিবা আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিবাদ হৈছে মই আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ কিবা এটা কথা কোৱাৰ আগতে কিবা এটা কাম কৰাৰ আগতে 10 বাৰ ভাবিব লাগে গতিকে এই স্বাধীনতাৰ কি মূল্য আছে যেতিয়া আমি বাহিৰলৈ ওলাই যাবলৈ ভয় কৰোঁ যেতিয়া আমি কথা কবলৈ ভয় কৰোঁ যেতিয়া আমি ফেসবুকত কিবা এটা লিখিবলৈ ভয় কৰোঁ গতিকে এই স্বাধীনতাৰ আজি কি মূল্য আছে স্বাধীনতাৰ কি মূল্য আছে মই কৌশিক আপোনাৰ পৰা প্ৰত্যুত্তৰ লওঁ বিচাৰিম যিহেতু আমি 90 দশকৰ সৈতে কম্পেয়াৰ কৰিছিলোঁ সেই সময়ত উগ্ৰপন্থীৰ বন্ধ ঘোষণা ইত্যাদি টেবুৰ আছিলে বা সেইকাৰণে আমি মুকলি মনেৰে স্বাধীনতা উদযাপন কৰিব পৰা নাছিলোঁ আৰু এতিয়া মই বাৰম্বাৰ কৈ আছোঁ মুক্ত মনেৰে স্বাধীনতা উদযাপন কৰাৰ সময় আহিছে নৱপ্ৰজন্মৰ স্বাধীনতা উপলব্ধি কৰাৰ সময় আহিছে কিন্তু নৱপ্ৰজন্মৰ এগৰাকী প্ৰতিনিধি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰী শাশ্বতীয়ে তেনেধৰণৰ এক মন্তব্য আগবঢ়ালে আমাৰ এই বৰ্তমানৰ স্বাধীনতাত অৰ্থনৈতিক স্বাধীনতা নাই বা বাক স্বাধীনতা নাই আপুনি কেনেদৰে প্ৰত্যুত্তৰ দিব চাওক এই কথাটো মই এটা হেৰি কওঁ আপোনালোকক যে এজন বিখ্যাত ৰাছিয়ান ৰাইটাৰ আছিলে এ জি গাৰ্ডিনাৰ হয় তেখেতৰ এটা হেৰি আছিলে তেওঁৰ লিখনি এটা আছিলে অন দ্য ৰুল অফ দ্য ৰোড তাত তেওঁ লিখিছিলে যে এই স্বাধীনতাৰ ওপৰত তেওঁ লিখিছিলে যে স্বাধীনতা কি এগৰাকী বিৰাট শকত আপদ মহিলা বিৰাট শকত মানে একদম বিৰাট শকত আপদ হৃষ্টপুষ্ট মহিলা এগৰাকী তেওঁ ৰাস্তাৰ মাজেৰে খোজকাঢ়ি গৈ আছে আৰু তেওঁ ৰাস্তাৰ মাজেৰে খোজকাঢ়ি গৈ থকাৰ কাৰণে কি হৈছে পিছপিনে গোটেই গাড়ীবিলাক জাম লাগি গৈছে হৰ্ণ মাৰি আছে কিন্তু তেওঁ ছাইড দিয়া নাই যেতিয়া পুলিচে আহি পেলাই তেওঁ ৰখালে ৰখাই পেলাই ক'লে যে আপুনি কিয় ৰাস্তাৰ মাজেৰে খোজকাঢ়ি আছে আপোনাৰ কাৰণে পিছপিনে জাম হৈ আছে তেওঁ কৈছে কিয় মোৰতো স্বাধীনতা আছে মই যিপিনে ইচ্ছা মই সিপিনে যাব পাৰোঁ তো এই যে বৰ্তমান যিটো স্বাধীনতা আছে আপুনি বুজিছেনে মই কি ক'ব বিচাৰিছোঁ যে বৰ্তমান এই যে চৌকল কিছুমান আমাৰ মানুহে সমাজৰ কিছুমান এক শ্ৰেণীৰ মানুহে বিশেষ এক শ্ৰেণীৰ মানুহে এটা কথা কৈ থাকে বাৰে বাৰে যে স্বাধীনতা আমাৰ বাক স্বাধীনতা আমাৰ স্বাধীনতা ক'তো খৰ্ব হোৱা নাই মই আজিৰ ডেটত মই নিশ্চিতভাৱে ক'ব পাৰোঁ বুকুভিন্নাই ক'তো খৰ্ব হোৱা নাই আৰু যদি খৰ্ব হ'ল হয় তেতিয়াহ'লে এই যে প্ৰতিবাদসমূহ হৈ আছে এই যে আপোনাৰ যি ইচ্ছা তাকে আপোনাৰ মানুহক কৈ আছে সৌ সিদিনা এগৰাকী মানে আমাৰ সন্মানীয় সাংসদ বিৰোধী দলৰ তেওঁ আমাৰ ৰাষ্ট্ৰপতি মহোদয়াক লৈ পেলাই এটা মন্তব্য কৰিলে এইবিলাক কি তাৰমানে কথাবিলাক যে কৈ আছে বাক স্বাধীনতা বা স্বাধীনতা বুলিলে এইটো নেকি সেইটো নহয় স্বাধীনতা হয় স্বাধীনতা আছে সেই স্বাধীনতাটো আমি কেনেকৈ উদযাপন কৰিম সেই স্বাধীনতাটো আমি কেনেকৈ উপভোগ কৰিম সেইটো আমাৰ ওপৰত ডিপেণ্ড কৰে আমি সেই স্বাধীনতাটো সঠিকভাৱে উদযাপন কৰিছোঁনে নাই সেই বস্তু মানে দায়িত্বৰ কথা কৈছে হয় প্ৰতিজন নাগৰিকৰ এটা দায়িত্ব আছে স্বাধীনতা মানে মই যিটো ক'লো সেইটো নহয় স্বাধীনতা মানে যে আপুনি যি ইচ্ছা তাকে কৰিব সেইটোতো নহয় স্বাধীনতা মানে যি ইচ্ছা তাকে কৰিব বুলি চাগৈ আপুনি কোৱা নাছিলে আপুনি আপুনি ক'ব বিচাৰি আপুনি ক'ব বিচাৰিছিলে এক কৌশিকে ক'ব বিচাৰিছে স্বাধীনতাৰ সৈতে আমাৰ কিছু দায়িত্ব আহে সেই শকত মহিলাগৰাকীৰ কথা ক'লে শকত মহিলাগৰাকী ৰাস্তাৰ মাজেদি নগৈ ৰাস্তাৰ ছাইডে যাব লাগিছিল অৰ্থাৎ দায়িত্ব পালন কৰিব লাগিছিল আপুনি বাক স্বাধীনতাৰ কথা ক'ব বিচাৰিছে যেনেকৈ কৌশিকে কয় বাক স্বাধীনতা আমাৰ আছে ক'ত বাক স্বাধীনতা নাই যেন লাগে আপোনাৰ প্ৰথম কথা হৈছে স্বাধীনতা কেতিয়াও চৌকল নহয় স্বাধীনতা আমাৰ জন্মস্বত্ব অধিকাৰ গতিকে আমি কোনো ধৰণৰ চৌকল স্বাধীনতা চৌকল বুলি কোৱা নাই বাক স্বাধীনতাৰ কথা কৈছো নাই নাই মই স্বাধীনতা চৌকল বুলি কোৱা নাই মই চৌকল কিছু লোকে হয় হয় চৌকল কিছু লোকে কিন্তু সেই আমি সেইখিনি স্বাধীনতা বিচাৰোঁ যিখিনি স্বাধীনতা আমাৰ মৌলিক অধিকাৰ আমি কথা কোৱাটো আমাৰ সংবিধান প্ৰদত্ত অধিকাৰ গতিকে আমি কথা কোৱাৰ আমাৰ অধিকাৰ আমাক দিবই লাগিব সেইখিনি সংবিধান প্ৰদত্ত অধিকাৰ সেইখিনি কোনো দলে বা কোনো ৰাজনৈতিক চক্ৰই আমাৰ পৰা কেতিয়াও কাঢ়ি নিব নোৱাৰে কিন্তু আমাৰ ওপৰত যদি কোনো ধৰণৰ জোৰ জবৰদস্তি কৰে সেয়া কেতিয়াও সংবিধান প্ৰদত্ত হ'ব নোৱাৰে বা কেতিয়াও সেয়া চৌকল্ড হ'ব নোৱাৰে হয় সেয়া সংবিধান প্ৰদত্ত হ'ব নোৱাৰে জোৰ জবৰদস্তি কৰে শামসুল বাৰিক ডাঙৰীয়া আমাৰ সৈতে সংযুক্ত হোৱা মই দেখা পাইছোঁ বাৰিক ডাঙৰীয়া যদি আপুনি শুনি আছে হয় মোৰ হাতত চাগৈ সময় কম আছে মই প্ৰশ্নটোহে কৰিব পাৰিম আপোনাক বিৰতিৰ পিছত মই আপোনাৰ পৰা উত্তৰটো ল'ম কথা হৈছে আমি স্বাধীনতাৰ কথা পাতি আছোঁ প্ৰধানমন্ত্ৰীৰ আহ্বানৰ কথা পাতি আছোঁ 80 দশক আৰু 90 দশকৰ আমি এক তুলনা ইয়াত কৰি আছোঁ 80 দশক আৰু 90 দশক যি দেখিছে যিসকল বিশিষ্ট ব্যক্তি জ্যেষ্ঠ ব্যক্তি আপোনাৰ নিচিনা জ্যেষ্ঠ ব্যক্তি 80 দশকৰ মাজেদি বা 90 দশকৰ মাজেদি পাৰ হৈ আহিছে তেওঁলোকে উপলব্ধি কৰে সেই সময়ৰ কথাবোৰ যেতিয়া আমি স্বাধীনতা উদযাপন কৰিব পৰা নাছিলোঁ স্বাধীনতা দিৱসৰ দিনাখন বিভিন্ন দল সংগঠনে বন্ধ ঘোষণা কৰিছিল যাৰ পৰিপ্ৰেক্ষিতত আমি পতাকাখন উত্তোলন কৰিবলৈ শংকিত হৈছিলোঁ ভীতিগ্ৰস্ত হৈছিলোঁ কিন্তু আজি সেই দিন নাই লাহে লাহে সেই দিন আঁতৰি গৈছে মুক্ত মনেৰে স্বাধীনতা উদযাপন কৰাৰ সময় আহিছে নতুন প্ৰজন্মই স্বাধীনতা উপলব্ধি কৰাৰ সময় আহিছে গতিকে এই যি বিৱৰ্তন স্বাধীনতা দিৱস উদযাপনৰ 80 দশকৰ বা 90 দশকৰ পৰা এতিয়ালৈ এই বিৱৰ্তনক আপুনি কেনেদৰে বিশ্লেষণ কৰে হয় মই প্ৰথমতেই আপোনালোকক ধন্যবাদ জনাম এটা গুৰুত্বপূৰ্ণ বিষয় আলোচনাৰ মেজলৈ আহিছে এতিয়া প্ৰশ্ন হ'ল স্বাধীনতাটো আমাৰ আত্মাৰ বস্তু ইয়াক কোনো কাঢ়ি নিব নোৱাৰে আৰু ইয়াক কোনো আৰোপিত কৰিব নোৱাৰে আচলতে আৰু
আমি ঘরে ঘরে তিরঙ্গা বলে স্লোগান আরম্ভ হব এতিয়া সেই স্লোগানক আমি আদরণি জানাইছো কিন্তু প্রশ্নটো হল এই স্বাধীনতা দিবস পালনের যে বিবর্তনের কথা কোয়া হয়েছে এই বিবর্তনটি প্রকৃতার্থত কি দূর সার্থকভাবে প্রয়োগ হয়েছে এ বিষয়ে আমার কবলগা আছে কারণ আমার স্বাধীনতার যে প্রমূল্য সেই প্রমূল্যখি আমি যথার্থতে প্রয়োগ করব পারিছো নাই জনসাধারণে হোক রাষ্ট্রযন্ত্রই হোক শাসকতন্ত্রই হোক ইয়াক প্রয়োগ করব পারিছো নাই আমার ইতিমধ্যে এজন বক্তায় অলপ আগে কই গেছে আমার বাক স্বাধীনতার কথা কইছে আমার গণতান্ত্রিক প্রমূল্যবোধের কথা কইছে এইবিলাক যদি সংরক্ষিত নহয় কেবল বাহ্যিক রং রহস্যে আমার স্বাধীনতার প্রকৃত স্বার্থ আমি উপলব্ধি করব নোৱাৰো এটা কথা কিন্তু হয় যে আমার 80 দশকত আমি সহস্র আন্দোলন দেখিছো সহস্র আন্দোলন আমি মুখামুখি হয়েছো সেই সময়ত স্বাধীনতা দিবসনো কি সেই সময়ের মানুষ বুঝাই নাছিলে বা সেই সময়ের প্রজন্মও হয়তো স্বাধীনতা দিবসের তাৎপর্যে বুঝা নাছিলে কিন্তু অকল সেইটো এটা ফ্যাক্টর হব নোৱাৰে কেবল সহস্র আন্দোলনটোৱে যে আমাক স্বাধীনতা দিবসটো আয়োজন করাত বা তার উদযাপন করাত আমাক যে প্রতিবন্ধকতা আনিছিলে সেইটোৱে নহয় আসল কথাটো হৈছে কি আমার ভারতীয় গণতন্ত্রই বা ভারতীয় সংবিধানে যিখিনি আমাক স্বাধীনতা ভোগ কৰিবলৈ দিছে সেই স্বাধীনতাখিনি ভোগ কৰিব পাৰিছো নাই আজি মূল্যবৃদ্ধি চড়া দাম হৈছে আজি ভারতীয় সংবিধানের যে ধর্মনিরপেক্ষ ঐতিহ্য সেইটো বিনাশ করা হৈছে এনে ধরনের বহু প্রশ্ন জড়িত হৈ আছে গতিকে মই এইখানেই কব খুজিম যে যেতিয়ালৈকে আমার স্বাধীনতার প্রমূল্যবোধবোৰ আমি সংরক্ষিত করব নোৱাৰো কেবল আমি বাহ্যিক রং রহস্য এই কাম করব নোৱাৰো আৰু এনে স্বাধীনতা দিব এনেকুৱা নহয় রাষ্ট্রই কব রাষ্ট্রযন্ত্রই কব যে তোমালোকে স্বাধীনতা দিব এনেকে করা হয় একটা বিরতি লব লাগবে বারিক শামসুল বারিক ডাঙরিয়া মানে পুনের আপনার ওসলে আহিম আপনি কৈছে আমার সংবিধানে যে প্রমূল্যবোধ দিছে সেই প্রমূল্যবোধ সংরক্ষণ করাটোহে প্রকৃত স্বাধীনতা মানে একটা বিরতি লব লাগবে প্রিয় দর্শক বিরতির পিছত পুনের উভতি আহিম সংবিধান প্রদত্ত সংবিধানে কি আমাক সুবিধা দিছে আর সেই সুবিধাসমূহ কেনেকৈ প্রয়োগ করেছো বা কেনেকৈ অপপ্রয়োগ করেছো সমাজে কেনেকৈ অপপ্রয়োগ করেছে নাগরিকে কেনেকৈ অপপ্রয়োগ করেছে সরকারে কেনেকৈ অপপ্রয়োগ করেছে সেই বিষয়ে কিছু আলোকপাত করবলৈ চেষ্টা করি আর তার সমান্তরালকৈ স্বাধীনতা দিবসৰ লগত সংগতি রখা অন্যান্য প্রশ্নসমূহ সুধিম আমার যি অতিথিসকলক কিন্তু এতিয়া লব লাগিব মই এটা বাণিজ্যিক বিরতি